এফালে সৌরভ ব্লগ যদি চাই আছে নতুন কই সাবস্ক্রাইব করে দিওক ডান্স সাবস্ক্রাইব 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 করে দিব Time is barely on our side. I don't wanna waste what's left. The storms we chase are leading us. হাই ফ্রেন্ডস, ওয়েলকাম বেক টু মাই ইউটিউব চেনেল সৌরভ ব্লগস। আশা করো আগৰ ভিডিওটো ভাল পালে। আৰু গুড মৰ্ণিং সকলোকে। আজি তোমাৰ 17 ডিচেম্বৰ আৰু বৃহস্পতিবাৰ। এতিয়া সময় প্ৰায় হৈছে, ঘড়ী লগাই নাহিলোঁ, সময় প্ৰায় হৈছে তোমাৰ 9:30। আৰু আমাৰ মৰমৰ মনোজ ভাই, আকৌ মনোজ ভাই আছে এই যোৰহাটত। তো আজি মনোজ ভাইৰ লগত ফুৰিব যাম। মনোজ ভাই যিহেতু যোৰহাটত আছে, অসমৰ ডেকা ঘৰত আছে, আৰু মনোজ ভাই আগৰ পৰাই কণ্টেক্ট কৰি আছিলোঁ লগ পাম বুলি। আৰু ডেকা কণ্টেক্ট কৰিলোঁ, এতিয়া ডেকা কণ্টেক্ট কৰি পেলাই মনোজ ভাইৰ লগত আজি ফুৰিব যাম। ক'ত যাম অলপ পাছত গম পাম। আৰু দুটা ব্লগ, দুই তিনিটা ব্লগ মনোজ ভাইৰ লগত চিয়'ৰ কণ্টিনিউ আহি যাব। আৰু মনোজ ভাইক বহুত বেছি ভাল লাগে, আৰু একমাত্ৰ এইটোবাৰ যাৰ মই কমপ্লিট ভিডিঅ' চাওঁ, অকণমানো এক ছেকেণ্ড নকৰাকৈ। আৰু মনোজ ভাইৰ ভিডিঅ'বিলাক অলপ বেলেগতকৈ অলপ বেলেগ হয়, বহুতে ভাবে ডিম্পু বৰুৱা বেলেগ, কিন্তু মনোজ ভাইহে বেলেগ। মনোজ ভাই বাহিৰত যায় নাযাব পাৰে, কিন্তু যোনটো মজা তোমাৰ ধেমাজিতে দি আছে বা জোনাইত দি আছে, নিজৰ গাঁৱতে যোনটো মজা দি আছে, কিন্তু ডিম্পু বৰুৱাই সেইটো বাহিৰত গৈ দিব পৰা নাই। মোৰ ফালৰ পৰা মই কৈ দিলোঁ। তো এতিয়া প্ৰথম দিব্যা উঠাই লওঁ। দিব্যা উঠোৱাৰ পিছত ছেকেণ্ড যাম মনোজ ভাইৰ ওচৰত। আৰু তো এতিয়া প্ৰথম দিব্যা উঠাই লওঁ, তাৰপিছত মনোজ ভাইক লগ কৰি আছোঁ আৰু ক'ত যাম কৈ আছোঁ। অ'কে, এতিয়া প্ৰথম দিব্যাক লৈ লওঁ। তো অ'কে গাইজ, দিব্যাক লোৱা হৈ গ'ল। আৰু এতিয়া গৈ আছোঁ অসমৰ ডেকা ঘৰত। অসমৰ ডেকা ঘৰত মনোজ ভাই আৰু অসমৰ ডেকা আছে। আজি ক'ৰবাত আমি ফুৰিব যাম, প্লেনিং আছে। প্ৰথম যাম চাগে ঢেকীয়াখোৱা বৰনামঘৰ, আৰু নেক্সট যোৱা কথা আছে চুকাফা, মৰঙিয়াল সমন্বয় ক্ষেত্ৰ বুলি কয়, মৰিয়নি হয়, তাত যাব পাৰোঁ, চাই লওঁ কি হয়। প্ৰথম অসমৰ ডেকা ঘৰত গৈ লওঁ, আৰু আজিৰ ভিডিঅ'টো বেছি ৰাস্তা চোত নলগাওঁ, প্ৰথম অসমৰ ডেকা ঘৰত গৈ লওঁ, তাৰপিছত কথা পাতি আছোঁ বোলা। অ'কে, লেটছ গ' আজিও দেখা নাই মই তাই ক'ত আছিলে সদায় মোৰ চাইডত মোৰ বাবে লিখে কবিতা চাৰে পাঁচ বজাৰ লগে লগে আমি ঘূৰি ফুৰো বাইকত আজিও দেখা নাই মই তাই ক'ত তো গাইজ এইপিনে ডেকা হওক পাই গ'লো মনোজ ভাই কি খবৰ ভাল ন যেনে তেনে বাকী নাৰ্চাৰী ঠিকে আছে ন কেতিয়া পালাহি বঢ়িয়া চলি আছে ন। আৰু এইফালে আছে মনোজ ভাইৰ লগত কি নাম তোমাৰ? গৌতম শইকীয়া ন? তাৰে জোনাই জোনাই অ। আৰু এইফালে আছে দিব্যাৰ। আৰু আজি কবাত যাম বুলি ভাবিছিলো, ৰাধা কৰিব নেকি কৃষ্ণ, আৰু ক'ৰবাত যাম বুলি ভাবিছিলোঁ, এতিয়া কৈছে বোলে মনোজ ভাই আমাক নিনিয়ে, নাজানো আৰু নিয়ে নে নিনিয়ে, ৰৈ চাওঁ অকণমান। ডেকাও গা ধুবলৈ গৈছে বোলে, আৰু গা ধুব জানো, সুধিব লাগিব ইয়াক, টেষ্ট কৰিব লাগিব। আৰু অলপ টাইম ৰৈ দিয়া গাইছ, ডেকা আহি আছে, তাৰপিছত ক'ত যাম কি কথা গোটেইখিনি কথা কৈ আছোঁ। অ'কে, টৌকে গাইছ অসমৰ ডেকা ঘৰৰ পৰা ওলোৱা হৈ গ'ল। আৰু এইফালে আছে ডেকাৰ ৱাইফ, আৰু এইফালে আছে মনোজ ভাই পাৰ্টনাৰ, আৰু এইফালে আছে আমি ছটা আহিছোঁ আজি। আৰু প্ৰথম যাম ঢেকীয়াখোৱা, ঢেকীয়াখোৱা বনাম মনোজ ভাই যাম বুলি বহুদিনৰ পৰা ভাবি আছিলে বোলে। তো প্ৰথম ঢেকীয়াখোৱা যাওঁ, তাৰপিছত ক'ত যাম ভাবি আছোঁ। অ'কে, তাত গৈ ডিচাইড কৰি আছোঁ ক'ত যাম। তো বোলা এতিয়া প্ৰথম ঢেকীয়াখোৱা গৈ থাকোঁ, তুমি কি কোৱা? তো গাইজ ফিল আপ কৰা হৈ গ'ল, আৰু এইফালৰ পৰা পুৰা স্পীড আহি আছে। তো ডেকা আৰু মনোজ ভাই অলপ আগত গুচি গ'ল, আৰু মনোজ ভাইক লগ কৰিলে এজন দাদাও আহি আছে, তোমাৰ প্ৰশান্ত দাদা বুলি কয়, আছাম ৰকৰ তামুলদা চেনেলটো যে তোমালোকে আগত দেখা পাইছা, তামুলদা চেনেল আছাম ৰক প্ৰশান্ত দাদা আহি আছে। তো এতিয়া আমি আহি আছোঁ ঢেকীয়াখোৱা, আৰু ডেকাহঁত আগত ৰখি আছোঁ বুলি কৈছে, ৰৈ আছে নে নাই ৰোৱা নাজানো। তো আমি গৈ আছোঁ আগত, আগত কথা পাতি আছোঁ। তো অ'কে, এতিয়া গৈ আছোঁ বলক। তো গাইছে এইফালে আছে প্ৰশান্ত দা, আৰু এইফালে আছে তামুলদা। কি হ'ল, চকু দব সোমাই আছে যে মানুহটো, অ' ধপাত চপাত খোৱা হৈছে নি ক'ৰবাত?
চকুত সোমাই আছে ডেট মানুহটো খিনাই মেলি গৈছে স্বাস্থ্য পাতি বেয়া হৈ গৈছে তামুল্লা কৈ থাকো না তাতে লগ পাম ভালকে একদম চকুত সোমাই মানুহটো খিনাই মিলাই গৈছে দেই ছোৱালী দুখন নেকি এই ছোৱালী বেজাৰ নেকি বাৰু নহয় ন বলক বলক আহক তো গাইছ তামুলদাক লগ পালো আৰু তামুলিদা আৰু প্ৰশান্ত দা আহি আছে আসাম ৰ ইউটিউব চেনেলত তামুলিদা প্ৰশান্ত দা মনোজ বায়ালী কমেডি কমেডি প্লাছ এখন ডাঙৰ কমেডি হৈ যাব প্লাছে প্লাছে প্লাছ তো হেভি ডাঙৰ কমেডি এখন হ'ব আৰু তামুলিদাৰ লগত এক্সট্ৰা ভিডিঅ' মনোজ বায়ালীৰ লগত এক্সট্ৰা ভিডিঅ' আহি আছে আৰু প্ৰথম আমি গৈ আছোঁ ঢেকীয়াখোৱা অ'কে লেটছ গ' ঢেকীয়াখোৱা হাই গাইছ তো এতিয়া ঢেকীয়াখোৱা গৈ থাকোঁ আৰু মনটো মজা লাগি আছে আজি তামুলিদা আৰু মনোজ বা একেলগে মোৰ এই সৰু চেনেলটো মৰমৰ চেনেলটোত আহি আছে বহুত মনটো ফূৰ্তি লাগি আছে অলপ জোৰছে চিঞৰিছোঁ কোনো বেয়া পাব নালাগে বহুত বেছি ফূৰ্তি লাগি আছে তো ডেকাহঁত অলপ আগত গুচি গ'ল আমাক এৰি থৈ গৈছে দুখ পাইছোঁ বহুত দুখ পাইছোঁ এতিয়া জোৰছ আহি গৈছে মোৰ ভিডিঅ' বনোৱাৰ আৰু ৰাস্তা বহুত বেয়া তো অ'কে গাইছ এতিয়া গৈ থাকোঁ ঢেকীয়াখোৱা আৰু অলপ আগত কথা গৈ কথা পাতি আছোঁ অ'কে লেটছ গ' ঢেকীয়াখোৱা बहकी सभी जुबा है हम हैं हजारों में अब की कमी जरा है हर चीज खास है अब है जो है वो समा है तुम रह सके तो रबा है अब है जो है वो समा है तुम रह सके भाई तो मुला भाल लो केले मानती मान खिनाई मिली कैसे মানে সঁচা কবলৈ গলে একো একোটা বিষ হয় হয়নে বাৰু ছোৱালীবিলাক গজালি মনোজ ভাই ছাবস্ক্রাইবার আর ইয়াতে অলপ টাইম রখা হল আর ডেকা অলপ আগবাড়ি গুছি গেছিল ঢেকীয়াখোৱা নামঘর গেট খন করা হয় তো এইফালে গাইছ দেখা পাইছা ঢেকীয়াখোৱা বৰনামঘৰ গেটখন আৰু এতিয়া গৈ থাকো নামঘৰৰ ৰাস্তাটোত আৰু এইটো ৰাস্তা বহুত ওচৰ বুলি ভাবে ইয়াৰ পৰা নামঘৰলৈ বেছি নহয় বুলি ভাবে 3.1 কিলোমিটাৰ আৰু এইফালে আছে মনোজ ভাই মনোজ ভাই তো গাইছ অসমৰ ডেকা অলপ আগত গুচি গ'ল আৰু সেইকাৰণে আমি ইয়াতে বহুতে মোক ইয়াৰ পৰা 10 কিলোমিটাৰ আগত গুচি গ'ল বোলে ঢেকীয়াখোৱা নামঘৰ আৰু গেটৰ ফালৰ পৰা বেচেৰা দেখা নাপালে আৰু উপায় নাই কি কৰিব তো বলক গৈ থাকোঁ ঢেকীয়াখোৱা বৰ নামঘৰ আৰু এইফালে আছে তামুলিদা গাইছ ফাইনেলি পাই গ'লোঁ ঢেকীয়াখোৱা বৰ নামঘৰ এইফালে আছে ঢেকীয়াখোৱা বৰ নামঘৰ তোমালোকে দেখা পাইছে আৰু এইফালে আছে ডেকা মনোজ ভাই গাইজ ফাইনেলি আমি পাই গ'লোঁ এতিয়া ঢেকীয়াখোৱা আৰু এইফালে আছে এডি শইকীয়া বুক ষ্টল এখন কি হয় মাফলা হয়নে টঙালী হয়নে কি হয় এইফালে মিচিং আমাৰ মিচিং জনগোষ্ঠী কিবা হয় আৰু এইফালে আছে মনোজ ভাই কেনেকুৱা লাগিছে কি হৈছে আহি কেনেকুৱা লাগিছে মনোজ ভাই খোজ বলো বলো কি কেনেকুৱা লাগিছে ইয়াতে আহি এই ভাল লাগিছে এতিয়া আমি চুৰিয়াটোৰিয়া মনোজ ভাই যোৰহাট আহি কেনেকুৱা লাগিলে যোৰহাট খুব বেছি ভাল লাগিলে আৰু অহা কাইলৈ গুচি যাম কাৰণ আৰু 3 দিনমান থাকিলো অহা কাইলৈ যামগৈ ভাবিছো আৰু ক'ত ক'ত ভিজিট কৰা হ'ল মানে যোৰহাটত যোৰহাট বাগজান নেকি আছিলে বাঘমৰা গৈছিলো আৰু তিতাবৰ তোমাৰ ন তিতাবৰ তিতাবৰ গৈছিলো মিউজিয়াম চাবলৈ এইফালে টাউনখন অকণমান দেখা পালো আৰু আৰু চতুৰ্থতে এয়া আমাৰ মহাপুৰুষ শ্ৰী শ্ৰী মাধৱদেৱ ঢেকীয়াখোৱা বৰনামঘৰ আহিলো
আর সকালে গুছি যামগে আর গুছি যামগে দুখ লাগিছে বেছি নহলগে মানজন ভালকে লগে না পালো এদিন অলপ জাস্ট সময় কানে লগ পালো আমার মানুহর জীবন এনেকুয়া একদম সময় নুজুরে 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 ন আর মানজনের ভিডিও চাই বহুত বেছি ভাল লাগে মানে আর পোয়ালি পোয়ালি ল মানে বিলাকে বহুত ভাল পায় মনোজ ভাই ভিডিও মানে কিবা মানে বেলেগত কই বেলেগ লাগে আর সসা কথা কইলে মনোজ ভাই ভিডিও মানে এক সেকেন্ড নকরাকে চা মানে কমপ্লিট ভিডিও চা মানে থ্যাংক ইউ এতিয়া সাউক এফালে সৌরভ ব্লগ যদি চাই আছে নতুন কই সাবস্ক্রাইব করে দিয়ক অলপ সাপোর্ট করক সকলে মোর ফল এইখিনি কব বিচারিছো আর নেক্সট একটা ভিডিও আহি আছে মনোজ ভাইয়ের একটা বায়ো টাইপ অল্প ভিডিও আহিব মনোজ ভাইয়ের অল্প কথা পাতিম এই তিন মিনিটের ভিডিওটা আহিব চাব তো এতিয়া ইয়ার পৰা ওলাই দিও তারপর অল্প আগত লগ পাইছো নেকি কোৱা বন কেনেকুৱা খালি খাইছো দিবা তথাপিতো পৰঠা খাওঁতে মনত পৰিব যেনেকৈ সকলোৱে পাব আমাৰ জীৱন সদায় কুশল হব আঠখালি নম্বৰ চাকি গছি সদায় আমাৰ পোহৰ হব আমি সবে মিলি জুলি থাকি ৰাতিপুৱা ঈদত আমি মনোৰঞ্জন যাচি মনত পৰিলে সদায় যাম মোবাইলতে চেহেৰা পাম ভণ্টিহঁতক কলেজলৈ পানাম ভকতসকলক নাম ঘৰত পাম দেহাটোহে গুচি গলে নেপাম মনোজ ভাই দিলে কিবা পার্টি বাইকৰ পার্টি আৰু সেইকাৰণে মই হলে আমাক অলপ ডান্স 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 সাবস্ক্রাইব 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 কৰি দিব তো আজি ভিডিওটো ইমান আছিলে যদি ভিডিও চাই ভাল পায় লাইক কৰিব কমেন্ট কৰিব শেয়াৰ কৰিব আৰু চেনেল সাবস্ক্রাইব কৰিব লগতে বেল আইকনটো দবাই দিব যাতে মোৰ আহিবলগীয়া ভিডিওখিনি আপোনালোকে সকলোকে আগত পাই যায় সো আজিলে বাই আকৌ নতুন ব্লগ নতুন এটা ভিডিওত আকৌ লগ পাম কিবা থিং ষ্টে টিউন জয় অসম বাই বাই নমস্কার আজি আফজাল কক নিদিবাই ব্লগ করে দিবে